Hello friends, welcome to Jiya's Planet. Jiya's Planet or Azir Block to Le Apunalok Hokolo Kadoni Zonesu. Aro Azimo Etia Apunalok Bikwam Bratipar Guahatikon. Etia Tipuamane Buddha Tipanohoi, 6:30 OS. Aro 6:30 Ami Okoman Fuibogane Ulailo, Fuibomane Koja destination a good thing one eye into Ami Ulaisu, to Pabilo Apunaloko, the Kaidu, Buhu dinner beside the Nagar Guahati, the Tipua Ulaisu. তো ভাল লাগিছে বটৰটো অকমান ডাউৰিয়া টাইপৰ হৈ আছে আৰু আমাৰ লগত গাড়ীত আছে দুলুমা দুলুমা হাই কৈ দিয়া দুলুমা মোৰ ননন হয় আৰু লগতে আমাৰ ঘৰৰ স্পেশাল মেম্বাৰটো লুচি লুচি এফালে চাই দিয়া হাই কৈ দিয়া অ লুচিয়ে হাই কৈছে আৰু এও গতিকে আমি চাৰিজনে ওলাই আহিছো তো আপোনালোকক দেখাই যাম কি কি হয় কেনেকুৱা লাগে গুটেখিনি কৈ যাম হেকলকে চাই দিও ব্লগটো এতিয়া আমি এসু গণেশগুৰিত ঘৰৰ পৰা উলাই আহিলো উলাই আহি টাইম হল আমি গণেশগুৰি ফালে আহিছিলো আৰু এতিয়া ঘূৰি গৈছো এতিয়া কোন গৈছো চাও গান্ধী মণ্ডপৰ পিনে যাব পাৰো নেকি গান্ধী মণ্ডপৰ ফালে যাম বুলি ভাবিছো তো সেইখিনি এতিয়া গৈছো ৰাতিপুৱা যিহেতু 6:30 গাড়ী ইমান নাই কিন্তু যিমান থাকিব বুলি ভাবিছিলো মানে নাথাকিব বুলি ভাবিছিলো তাতকৈ বেছিয়ে আছে ৰাতিপুৱা ইমান ৰাতিপুৱা হৈ থকা নিচিনা লগা নাই আচলতে 6:30 আমাৰ কাৰণে ৰাতিপুৱা আমি নুঠোৱে কিন্তু বহুত মানুহ উঠি যায় ৰাতিপুৱা উঠিবও লাগে সেইটো এটা গুড হেবিট হয় আমাৰ লুচিয়ে গাড়ীত উঠি বহুত ভাল পায় লুচি কিবা ক'ব চাগে নকয় লুচি বেয়া পাইছে লুচি এনেকৈ খিৰিকীৰ ওচৰত থাকি পিনে একদম চাই থাকে বাহিৰৰ পৰিৱেশটো আমি ওলাই আহিব ওলাওঁতে তাই একেবাৰে প্ৰথমতে দৌৰি আহি গাড়ীত উঠিছে যেন তাইক এৰি আহিম আৰু কালি আমি আহিবৰ পৰা তাই আমাক এৰিয়ে দিয়া নাই কেতিয়া গাড়ীত উঠিব পাম কেতিয়া আহিব পাম তো এইটোৱে তাই বহুত ভাল পায় সেইকাৰণে খিৰিকীখন খুলি দিছোঁ খিৰিকীৰ মুখেৰে খিৰিকী চাইডেৰে দৰজাৰ মুখখন উলিয়াই তাই এনেকৈ চাই থাকে বাহিৰখন লাজ কৰিছে তুমি কিবা কবা তুমি কিবা কবা কোৱা কওঁ কিবা আজি ইমান দিনৰ মূৰত ওলাই আহিছো বাহিৰত ন ভাল লাগিছে এই সদায় ইমান দিনৰ মূৰত ক'ত ওলাই ওলাই গুৱাহাটী ওলাই আহিছো অঁ সেইটো কোৱা আৰু কিবা এতিয়া কৰোণা থকা যেন লগাই নাছে কৰোণা নাইতো সেই হ'ল এতিয়া বৰ্তমান দুলুমাই কিবা কবা কিবা কৈ দিয়া বাইও লাজ কৰিছে গোটেইকেইটা লাজকৰীয়া মানুহ তো আমি গান্ধী মণ্ডপ আহিছিলোঁ কিন্তু এজ ইউজুৱেল আমাৰ লাগবে ফ্লেগখনো নাই ফ্লেগখন ওলোৱাই থোৱা আছে কিবা কামত হয়তো মানে গুচাই থৈছে আৰু লগতে জেগাখিনিলৈকে গাড়ী নিব নোৱাৰি ৱাকিং জোন কৰি থৈছে তো আধাৰ পৰা আমি ঘূৰিলোঁ আৰু ঘূৰি ঘূৰি এতিয়া ক'ত গৈছোঁ আমিও এনে ওলাইছো আৰু যাতা ইফাল ইফাল গৈ আছো এতিয়া গান্ধী মণ্ডপত গৈ ফ্লেগখন চাম বুলি ভাবিছিলো আকৌ এবাৰ আহিছিলো যেতিয়া ফাৰ্ষ্ট টাইম আহিছিলো তেতিয়াও ফ্লেগখন গুচাই কালিও নিনিলে নিম বুলি কৈ মিছা কথা এতিয়া দুলুমা আহিছিল দুলুমা আৰু মই কিবা পালো হয় কিন্তু এতিয়া খোলা নাই বাহানাটো ভাল হৈছে আপোনালোকক দেখুৱাম চাই থাকিব আৰু এয়া হৈছে লাভলীনা বৰগোহাঁই পিকচাৰ আমাৰ অসমৰ পৰা অলিম্পিক জয় কৰা ভাল লাগিছে দেখি এনেকৈ লগাই থৈ দিছে লাভলীনাক দেখি বেলেগেও উৎসাহিত হওক অনুপ্ৰাণিত হওক
সেইটোৱে বিচাৰোঁ। নেক্সট অলিম্পিকত আমাৰ অসমৰ পৰা, ভাৰতৰ পৰা আৰু পদক জিতক, সেইটোৱে আৰু লাভলিনে গ'ল্ড জিতক, সেইটোৱে আশা কৰোঁ। ভাল লাগে কিবা তেনেকুৱা হ'লে। আৰু এইখিনি আমি গুৱাহাটী ক্লাবত আছোঁ, গুৱাহাটী ক্লাবত আছোঁ, মই চিনি পাওঁ। ইফালে লগোৱা আছে আৰু এইখিনি এনেকৈ ৱাকিং জ'ন কৰি দিছে, গুৱাহাটী ঠায়ে ঠায়ে এনেকৈ ৱাকিং জ'ন কৰি দিয়া আছে। মানুহবিলাকে আহে আৰু এইফালে খোজকাঢ়ে আৰু এনেকৈ গাড়ী যাব নিদিয়ে যোনফালে ৱাকিং জ'ন থাকে, মানে ৰাতিপুৱাৰ ভাগত থাকে আৰু যেতিয়া মই এতিয়া তেনেকৈ মানুহবিলাকে আজিকালি নহয়, আগৰ পৰা আচলতে হেল্থ কনচিয়াচ আছিলে, এতিয়া বেছি হৈছে। এনেকৈ মানুহবিলাকে খোজকাঢ়িব আহে আৰু ধুনীয়াকৈ ৰাতিপুৱাৰ সময়খিনিত খোজকাঢ়ে, সেইকাৰণে জেগা উলিয়াই দিছে যাতে গাড়ী মটৰ অসুবিধা কৰিব নোৱাৰে। আৰু সেইটো কাৰণে ভালে কৰিছে, আচলতে ভাল লাগিছে দেখি। লুচি বেটা খোজকাঢ়িবা তুমি, মই ভালকে তোমাক দেখাবই পৰা নাই নহয় ভিউৱাৰ্ছক। লুচি এইপিনে চাচোন, সন্মুখত কি হ'লে এইপিনে চাই আছোঁ। আমাৰ লুচি বেটে ধুনীয়াকে আহি আছে, একদম বতাহত কাণখন উৰি যায় তাই। লুচি আপুনি এতিয়া আমাক ক'ত লৈ গৈ আছে? এইখন ফুড ব্ৰিজখন পাণবজাৰত থকা, ধুনীয়া ডুলুমা চোৱা, ধুনীয়া লাগিছে ন? এনেকে ফুড ব্ৰিজ কেইখন দিয়ে বহুত সুবিধা হৈছে। আৰু আমি লাচিত ঘাটত আহি পালোঁ, ব্ৰহ্মপুত্ৰৰ পাৰ, ভিউটো ধুনীয়া হ'ব যেন লাগিছে। ময়ো সেইটো হৈছে বেছি বিৰাট ফুৰ্তি নামিব পাৰে। গাড়ীৰ পৰা নামিলোঁ আৰু আমি এনেই খোজকাঢ়িছোঁ আৰু এইখিনি ঠাইখিনি আপোনালোককো দেখুৱাই দিছোঁ। সেইফালে মোৰ পিছফালে লাচিতৰ মন্দিৰটো আছে। পানী বেছি আছে এতিয়া, পানী বেছি থকাৰ কাৰণে ডুবি আছে অকণমান ঠাইখিনি। আৰু আমি এনেকৈ খোজকাঢ়ি ফুৰিছোঁ, ইয়াতে বেছি সময় নাথাকোঁ, ইয়াতে ইয়াৰ পৰা যাম। কি লুচি লুচিয়ে এইফালে এইফালে ঘূৰাই লৈ ফুৰিছে, তাইৰে ফূৰ্তি বেছি। এইফালে ৰাস্তাটো আৰু ভাল লাগিছে আহি পিনে। ডুলুমা তোমাৰ কেনেকুৱা লাগিছে আহি? ভাল লাগিছে, কিন্তু পানী বাঢ়িছে। ডুলুমাই আমাৰ ধুনীয়া গান গায়, পিছত কেতিয়াবা তাই গান গোৱা ছবি অঁকা, ছবিও অঁকে ধুনীয়া, গান গোৱা ছবি অঁকা গোটেইখিনি দেখুৱাম এদিন আপোনালোকক। তো এতিয়া কি জানা নেকি? অকণমান সময় থাকি যাওঁ আৰু, তাৰপিছত ক'ত নিবা? এতিয়া আমি বেলিভিউলৈকে যাম চাগে, আৰু তাৰ পৰা আমি ওলালোঁ অকণমান সময় থাকি। এতিয়া আমি গৈ আছোঁ বেলিভিউৰ ফালে। বেলিভিউৰ ফালে বহুদিনৰ মূৰত মানে বছৰ মই যোৱাই নাই চাগে। গৈছিলোঁ তোমাৰ লগতে গৈছিলোঁ নেকি? তোমাৰ লগতে গৈছিলোঁ নে? তেতিয়া বিয়া নহওঁতে গৈছিলোঁ। এইফালে বজাৰখন আছে, উজান বজাৰ, মাছৰ বজাৰ, মাছ মানে পাচলি বজাৰ, গোটেই বজাৰখন আছে। এতিয়া ভিৰ লাগিলে গুৱাহাটীত 7:30 হ'ল, গোটেই ভিৰ লাগিয়ে গৈছে, বজাৰ আৰম্ভ হ'ব এতিয়া, তো সেইটো কাৰণে ভিৰ লাগিছে। আমি বেলিভিউফালে গৈ আছোঁ আৰু আপোনালোককো দেখাম গোটেইখিনি। তো বেলিভিউত গৈ তাৰপিছত চাগে আমি ঘৰ যাম আৰু। তো শুইলোঁ আজি আৰু এইখিনি হৈছে বেলি ভিউ। ইয়াতে আমি গাড়ীখন ৰখালোঁ আৰু ইয়াৰ পৰা ভিউটো বহুত ধুনীয়া,
মৰ্কৰ ভিউটো পায় এখন সেইফালে পাহাৰ আছে গোটেইখিনি দেখিব গোটেই পৰিৱেশটো ধুনীয়া ঠাণ্ডা ঠাণ্ডা বতাহ আহি থাকে এক চাওক লুচি আৰু এক পুৰা দৌৰি আছে হ'ব লুচি হৈছে কি বিচাৰিছা তুমি কি বিচাৰিছা আৰু এইটো হৈছে ৰাস্তাটো আমি অকণমান খোজ কাঢ়িছোঁ ধুনীয়া হয় ভাল লাগে এইফালে নদীখন ব্ৰহ্মপুত্ৰ নদীখন আৰু ইয়াতে বহুত মানুহ আহে খোজ কাঢ়িবও আহে চাইকেল চলাবও আহে ফটো চটো উঠিবৰ কাৰণে আহে তো ভাল লাগে বহুত ভাল লাগে গোটেইখিনি আপোনালোকক দেখুৱাই দিবৰ কাৰণে ট্ৰাই কৰিছোঁ অলপ ভালকৈ শুনিবি নাই ইয়াৰ জোৰকৈ মানুহে শুনিব আজি অকণমান বতৰটো ডাৱৰীয়া হৈ আছে আৰু সেইকাৰণে ভালকৈ এনেকৈ অহা নাই চাগে পৰিৱেশটো যিমান ধুনীয়া হয় সিমান ধুনীয়া কেমেৰাত দেখাব পৰা নাই চাগে তথাপিও যিমানখিনি পাৰোঁ দেখুৱাই দিছোঁ আপোনালোকক আৰু আমি ইয়াতে কিছু দেৰি থাকিলোঁ কিছু সময় থাকিলোঁ এতিয়া ফটো চটো ইমান উঠা নাই যিহেতু ৰাতিপুৱাই উঠি আহিছিলোঁ একো মুখৰ অৱস্থা একদম বেয়া হৈ আছে ব্লগিংটো কৰিলোঁ আৰু আপোনালোকক দেখাবৰ কাৰণে কিন্তু ফটো চটো উঠিব পৰা হিচাপৰ হৈ থকা নাই সেইটো কাৰণে ফটো চটো উঠা নাই যাম আৰু এতিয়া তো ডাইৰেক্ট এতিয়া ঘৰলৈকে যাম ঘৰলৈকে যাবা নেকি এতিয়া ডাইৰেক্ট এতিয়া ডাইৰেক্ট এতিয়া ঘৰলৈকে যাম তো আজি ব্লগটো মই ইয়াতে শেষ কৰোঁ আপোনালোকক যিমানখিনি পাৰো ৰাতিপুৱা গুৱাহাটীখন দেখাই দিব গুৱাহাটী কিছুমান ঠাই দেখাই দিবৰ কাৰণে ট্ৰাই কৰিলোঁ আশা কৰিছোঁ ব্লগটো চাই আপোনালোকে ভাল পাব আৰু যদি ব্লগটো চাই ভাল পাইছে আমাৰ লুচিক চাই ভাল পাইছে ক'ত লুচি ক'ত আমাৰ লুচি আমাৰ লুচিক চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মই ভিডিঅ' দিলে অতি সোনকালে আপোনালোকে ভিডিঅ'বিলাক পাই যায় থেংক ইউ বাই বাই